তো নমস্কাৰ সকলোকে, আকৌবাৰ স্বাগতম জনাইছোঁ মোৰ চেনেললৈ। আশা কৰোঁ সকলোৰে ভালেই। আপোনালোকৰ লৈ আহিছোঁ ফেচবুকৰ বিষয়ে অলপমান কথা। মানে আপুনি যদি ফেচবুকৰ পৰা কিছু পইচা উপাৰ্জন কৰিব বিচাৰে, তো আপুনি কিদৰে কৰিব সকলোৱে জানিব বা ভাবিব যে ফেচবুক পেজৰ কথা ক'বলৈ ওলাইছোঁ মই। কিন্তু আজি পেজৰ কথা নকওঁ, মই আপোনালোকক দেখাম আজি আপুনি যিটো পাৰ্চনেল ফেচবুক চলাই আছে সেইটোত আপুনি এটা ছেটিং কৰি ল'লে আপোনাৰ যিটো ফেচবুক একাউণ্টটো হ'বগৈ আপোনাৰ প্ৰফেচনেল মানে একাউণ্ট হৈ যাব। আৰু সেই একাউণ্টটোত আপুনি ৰিলছ বা ভিডিঅ' আপুনি শ্বেয়াৰ কৰিলে তাৰপৰা আপুনি কিছু সংখ্যক পইচা পাব। তো এইটো কিদৰে কৰিব মই সকলোখিনি দেখাই যাম। তো ভিডিঅ'টো আপোনালোকে স্কিপ নকৰাকৈ চাই যাওক, ভিডিঅ'টো আৰম্ভ কৰোঁ। তো বন্ধুসকল, আপুনি আপোনাৰ ফেচবুকটো খুলি ল'ব। খুলি লৈ যিটো আপোনাৰ নামৰ যিটো আইকন পাব, আইকনটো ক্লিক কৰিব। ক্লিক কৰাৰ লগে লগে আপুনি ইয়াত আপোনাৰ নামটো পাই যাব। নামটো ক্লিক কৰাৰ লগে লগে আপোনাৰ যিটো প্ৰফাইল হয় প্ৰফাইলটো আপোনাৰ খোল খাই যাব। তো আপোনাৰ যদি প্ৰফাইলটো লক লাগি আছে, প্ৰথমতে আপোনাৰ প্ৰফাইলটো আপুনি আনলক কৰিব লাগিব। তেতিয়াহে আপুনি আপোনাৰ মানে যিটো প্ৰফেচনেল মোড আপুনি অন কৰিব পাৰিব। তো থ্ৰী ডটটো ক্লিক কৰিব। ক্লিক কৰাৰ পিছত আপুনি ইয়াত পাই যাব আনলক প্ৰফাইল। তো আপুনি এইটো ক্লিক কৰিব। তাৰপৰা আপুনি ইয়াত আনলক বুলি যিটো আছে সেইটো আপুনি ক্লিক কৰাৰ লগে লগে আপোনাৰ যিটো প্ৰফাইল হয় আপোনাৰ প্ৰফাইলটো আনলক হৈ যাব। তো আপোনাৰ প্ৰফাইলটো বৰ্তমান আনলক হৈ গৈছে। নেক্সটত আপুনি আকৌ এবাৰ থ্ৰী ডটটো ক্লিক কৰিব। তো ইয়াত আপুনি তললৈ চাব, এটা অপশ্যন পাব টাৰ্ণ অন প্ৰফেচনেল মুড। যিটো অপশ্যন আপুনি দেখাই আছে টাৰ্ণ অন প্ৰফেচনেল মুড, আপুনি ক্লিক কৰিব। ক্লিক কৰাৰ লগে লগে আপোনাৰ ইয়াত দেখাই দিব যে আপুনি ইয়াৰপৰা আপোনাৰ প্ৰফেচনেল মুডটো অন কৰিব পাৰিব। তো আপুনি টাৰ্ণ অনটো ক্লিক কৰি ল'ব। তো এতিয়া আপোনাৰ ইয়াত যিখিনি দেখাইছে সেইখিনি আপোনাৰ কোনো কামৰ নহয়, এইখিনি আপোনাৰ জাষ্ট দেখায়। তো প্ৰত্যেকৰ একাউণ্টত আপোনাৰ বেলেগ বেলেগ দেখাব। তো আপুনি এইখিনি চিন্তা কৰিব নালাগে। আপুনি চিম্পুল এইখিনি কৰাৰ পিছত আপুনি চিম্পুল খালী বেক কৰিব। তো বন্ধুসকল, আপুনি বেক কৰাৰ পিছত দেখিব যিখিনি আপোনাৰ ফ্ৰেণ্ড আছে ফ্ৰেণ্ডখিনি আপোনাৰ ফলোৱাৰ্ছলৈ কনভাৰ্ট হৈ গৈছে। মানে আপোনাৰ এতিয়া যিটো প্ৰফাইল আছিল প্ৰফাইলটো আপোনাৰ প্ৰফেচনেল মুডলৈ কনভাৰ্ট হৈ গৈছে। তো নেক্সটত আপুনি ইয়াত কৰিবলগীয়া কাম মই আপোনালোকক দেখাই আছোঁ। তো ভিডিঅ'টো আপোনালোকে স্কিপ নোহোৱাকৈ চাই থাকক। তো আপোনালোকে ইয়াত দেখিছে ভিঅ' টুলছ, সেইটো আপুনি ক্লিক কৰিব। তো ক্লিক কৰাৰ লগে লগে আপোনাৰ ইয়াত দেখাই আছে যে ষ্টাৰ্ট উইথ লেভেলছ। তো আপুনি সেইটো ক্লিক কৰিব। তো আপোনালোকে অকণমান তললৈ যাব, তো এটা অপশ্যন দেখিব মনিটাইজেশ্যন। তো আপুনি সেইটো ক্লিক কৰিব। তো আপুনি ইয়াত যিটো গেট ষ্টাৰ্টটো আপুনি ক্লিক কৰিব। তো দেখিছে মই যিটো ফাৰ্ষ্ট যিটো অপশ্যন পাইছোঁ ষ্টাৰ্চ বুলি কয় সেইটো মোৰ আপোনাৰ অপেন হৈ গৈছে। আৰু নেক্সট তিনিটা আপোনাৰ মোৰ এভেইলেবল হোৱা নাই, কিন্তু যদি মই ফেচবুকত লাগি থাকোঁতো এভেইলেবল হ'ব। তো ফাৰ্ষ্টত মই দেখাই দিছোঁ এড অন ৰিলছটো আপোনাৰ মানে কি হ'ব, সেইটো যদি আপুনি ক্লিক কৰে আপোনাৰ ইয়াত দেখাই দিব। আপুনি যদি কিবা ৰিলছ বনায় তো ৰিলছটো আপুনি এক মিনিটৰ ভিতৰত হ'ব লাগিব আৰু সেইটোত আপুনি কিছুমান এড চলিব। তো আপোনাৰ এডৰ পৰাই আপোনাৰ ইনকাম হ'ব। নেক্সটটো দেখাই আছোঁ আপোনাৰ বোনাছ। বোনাছটো হৈছে আপুনি যেতিয়া ফেচবুকৰ লগত কেইদিনমান জড়িত হৈ থাকিব, তো আপুনি ভিডিঅ' হওক বা আপোনাৰ ৰিলছ হওক আপুনি যেতিয়া শ্বেয়াৰ কৰি থাকিব আৰু যদি আপোনাৰ ভিডিঅ' বা শ্বেয়াৰবোৰ ভাইৰেল হয় আৰু আপুনি ৰিচ পায়, তো আপোনাক তাৰ ফালৰ পৰা আপোনাৰ কিছুমান বোনাছ হিচাপে আপোনাক পইচা দিয়া হ'ব। তো বন্ধুসকল, আপুনি ফেচবুকত পইচা উপাৰ্জন কৰিব হ'লে ঠিক আমি যিদৰে আপোনাৰ ইউটিউবত 4000 ঘণ্টা ৱাচ টাইম আৰু 1000 ছাবস্ক্ৰিপশ্যন লোৱাৰ পিছত মনিটাইজ কৰিব লাগে চেনেলটো, ঠিক ফেচবুকতো আপোনাৰ 5000 ফলোৱাৰ্চ আৰু 7000 মিনিট ৱাচ টাইম আনিব লাগিব। তো তেতিয়া আপোনাৰ চেনেলটো আপোনাৰ মানে যিটো ফেচবুক প্ৰফেচনেল ফেচবুকটো আপোনাৰ মনিটাইজ হ'ব আৰু তাৰপৰা আপোনাৰ ইনকামটো জেনেৰেট হ'ব। তো ফাৰ্ষ্টতে মই এটা অপশ্যন পাইছোঁ মই ষ্টাৰ্ট বুলি হয়, সেইটো মই ক্লিক কৰি লৈছোঁ। তো ইয়াত আপোনাৰ যিটো পাৰ্চনেল ডিটেইল আপুনি আপডেট কৰি ল'ব পাৰে, তো আপুনি ইয়াত মই আপডেট কৰি লৈছোঁ। আপডেট কৰি মই একচেপ্ট টিমটো ক্লিক কৰাৰ লগে লগে মোৰ যিটো আপোনাৰ প্ৰথম অপশ্যনটো আপোনাৰ অন হৈ গৈছে। তো ইয়াৰ পৰা মই কিছু সংখ্যক মানে আপোনাৰ ইনকাম হ'ব। তো বন্ধুসকল, আপুনি এনেধৰণে ফেচবুকৰ পৰা এনেকৈ প্ৰফেচনেল মুড কৰি পেলাই আপুনি পইচা ইনকাম কৰিব পাৰে। তো ভিডিঅ'টো চাই কেনে পালে মোক কমেণ্ট কৰি জনাব। আৰু যদি ফেচবুকৰ বিষয়ে আৰু নতুন নতুন কথা জানিব বিচাৰে তো মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি থ'ব।
তো আজিলে বাই বাই।